স্বদেশ প্ৰেমৰ এক বিৰল নিদৰ্শন। প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ সবকা সাথ, সবকা বিকাশ, সবকা বিশ্বাস আদৰ্শৰে অনুপ্ৰাণিত হৈ জাতি ধৰ্ম ভাষা নিৰ্বিশেষে প্ৰবল বৃষ্টিয়েও যেন বিচলিত কৰিব নোৱাৰিলে সাহসী মনবোৰক। এই দৃশ্য নগাঁৱৰ। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে নগাঁৱৰ নুৰুল আমিন ষ্টেডিয়ামতো চলি আছিল 75 সংখ্যক স্বাধীনতা দিৱসৰ কাৰ্যসূচী। স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই আনুষ্ঠানিকভাৱে ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰাৰ সময়তে হঠাৎ আহিল ধাৰাসাৰ বৰষুণ। প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ সবকা সাথ, সবকা বিকাশ, সবকা বিশ্বাস আদৰ্শৰে অনুপ্ৰাণিত হৈ জাতি ধৰ্ম ভাষা নিৰ্বিশেষে পিছে এই প্ৰবল বৰষুণকো নেওচি স্বাধীনতা দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ নগাঁও আৰক্ষী যান বাহন শাখা, সশস্ত্ৰ বাহিনী আৰু বৰ্ষণপুৰৰ নৱম অসম আৰক্ষী জোৱানসকলৰ। পুনৰ চাওক এই দৃশ্য। স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই ভাষণ প্ৰদান কৰি থকা অৱস্থাত বৰষুণক তিলমানত ভূক্ষেপ নকৰি বৰষুণত তিতিয়ে ভাষণ শুনি থাকিল এইসকল জোৱানে। ধৈৰ্য আৰু সাহসৰ প্ৰতীক তেওঁলোক। দেশ আৰু জনগণৰ সেৱাই যাৰ লক্ষ্য। স্বাধীনতা দিৱসৰ পুৱাৰ এই দৃশ্যই পুনৰবাৰ প্ৰমাণ কৰিলে এই কথা। আন এক দেশ প্ৰেমৰ সাক্ষী হৈ ৰল নগাঁওবাসী। নগাঁৱৰ পৰা ভাস্কৰ বৰা ৰিপৰ্ট, নিউজ টাইম অসম।